গুড মৰ্ণিং এভৰিওৱান, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, অসম পুলিচৰ ফালৰ পৰা নতুনকৈ যিসকলে ভেকেঞ্চি ওলাব বুলি ভাবি আছিলে সেইসকলে গম পাইছে যে এইকেইদিন অনবৰতে অসম পুলিচৰ ফালৰ পৰা নতুন নতুন ভেকেঞ্চি আহি আছে। তো ফাইনেলি আজি অৰ্থাৎ যোৱাকালি আহিছে, তো আজি খবৰটো দিছোঁ, সেইকাৰণে আজি বুলি কৈছোঁ। আজি তিনিটাকে ৰিক্ৰুইটমেণ্ট আহিছে আসাম পুলিচৰ ফালৰ পৰা তিনিটা বিভাগত। তো তিনিখনকৈ অফিচিয়েল নটিচ আহিছে, আপোনালোকক দেখাব চেষ্টা কৰিম। এইটো ভিডিঅ' সকলোকে চাব। প্ৰথমটো আহিছে এক্সিছ ডিপাৰ্টমেণ্টত প্ৰায় 222টা পদ আছে, আৰু দুই নম্বৰটো আহিছে আপোনাৰ গেট ফ'ৰ পোষ্ট হয়, ইয়াত টোটেল পোষ্টৰ সংখ্যা 458টা আছে গেট ফ'ৰ ষ্টাফৰ হয়, য'ত কুক, বাৰ্বাৰ, ৱাটাৰ কেৰিয়াৰ, ধোবী, কাবলাৰ, এটেণ্ডেণ্ট এইবিলাক থাকিব। ইয়াত বাৰ্বাৰ আছে, মাছন তেলৰ যিমান যি পোষ্ট আছে গেট ফ'ৰ সকলোবিলাক পোষ্ট ইয়াত আছে। আৰু তিনি নম্বৰটো আহিছে এছিষ্টেণ্ট জেইলৰ ইন প্ৰিজন ডিপাৰ্টমেণ্ট, মানে কি জেইল ৱেটাৰ এইটো পোষ্ট হয়, 32টা পোষ্ট আছে। তো এই তিনিটা নতুন বছৰত আহিছে, খুবেই ভাল খবৰ। তো সকলোবিলাক ডিটেইলছ হ'ব মই নেক্সট ভিডিঅ'ত বনাম। তো আজি ভিডিঅ' মানে আছিল খুবেই ভাল খবৰ, যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, চাবস্ক্ৰাইব কৰে, চাবস্ক্ৰাইব কৰিব চেনেলটো।